আজি বিজেপিৰ সংসদীয় দলৰ বৈঠক পুৱাৰে পৰা আৰম্ভ হৈছে এই বৈঠক বৈঠকত উপস্থিত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু কেইবা গৰাকী বিজেপিৰ সাংসদো উপস্থিত আছে এই বৈঠকখনত তিনি ৰাজ্যৰ নিৰ্বাচনত বিজয়ৰ বাবে প্ৰধানমন্ত্ৰীক অভিনন্দন জ্ঞাপন কৰিছে আমি এই মুহূৰ্তত কিছু দৃশ্যাৱলী দেখুৱাব বিচাৰিছোঁ এয়া হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু লগতে কেইবাখনো ৰাজ্যৰ নেতৃস্থানীয় ব্যক্তিয়েও অংশগ্ৰহণ কৰিছে আৰু প্ৰধানমন্ত্ৰীগৰাকীক অভিনন্দন জ্ঞাপন কৰিছে বিজেপিৰ দলীয় কৰ্মকৰ্তাসকলে কাৰণ দেখিবলৈ পোৱা গ'ল এইবাৰ পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ ভিতৰত তিনি ৰাজ্যতে বিজেপিয়ে অভূতপূৰ্ব সফলতা লাভ কৰিবলৈ সক্ষম হৈছে বিজেপিৰ পক্ষে বতাহ নথকা ৰাজ্যটো দেখিবলৈ পোৱা গ'ল এইবাৰ বিজেপিৰ ঢৌ আৰম্ভ হৈছে আৰু আজিৰ দিনটোত বিজেপিৰ এই সংসদীয় দলৰ বৈঠকখনে এক গুৰুত্বপূৰ্ণ দিশ নিৰ্ণয় কৰিব বুলি বিভিন্নজনে মত পোষণ কৰিব বিচাৰিছে কাৰণ এতিয়ালৈকে কোন ৰাজ্যত কোন মুখ্যমন্ত্ৰী হ'ব সেয়া স্পষ্টৰ ওপৰত উল্লেখ কৰা নাই গতিকে এই বৈঠকখন অত্যন্ত নিৰ্ণায়ক এই বৈঠকখনত কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে আগন্তুক লোকসভা নিৰ্বাচন সমাগত গতিকে আগন্তুক লোকসভা নিৰ্বাচন সন্দৰ্ভতো কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে